পোনপ্ৰথমতে মই চিফ ইলেক্ট্ৰেল অফিচ আছামক মই ধন্যবাদ জনাম কি মই এজন ডিফাৰেণ্ট লেভেল হিচাপে হোৱাৰ পিছতো মোক এটা ডাঙৰ দায়িত্ব দিছে এজ এ ষ্টেট আইকন হিচাপে যেনেকুৱা আমাৰ দুটা ফেজৰ এতিয়া হৈয়েই গ'ল এতিয়া অহা 7 তাৰিখে আছে আমাৰ থাৰ্ড ফেজত আছে মই দুটা ফেজ কভাৰ কৰিছোঁ স্পেচিয়েলি মই মানুহবোৰৰ লগত কানেক্ট কৰিছোঁ যে য'ত য'ত আমাৰ ভোটিং পাৰ্চেণ্টেজ কম হয় সেইবোৰ এৰিয়াত আমাক ছিলেক্ট কৰি দিছে যে আমি গ্ৰাউণ্ড লেভেলত গৈ জানিব বিচাৰিছোঁ কিহৰ কাৰণে কি প্ৰব্লেমৰ কাৰণে ভোট দিব বিচৰা নাই মানুহে যে তাৰ মানে ভোটিং ৰেটটো কম হৈছে চ' স্পেচিয়েলি আমি তাৰ ওপৰত ফ'কাছ কৰি কাম কৰিছোঁ আৰু ECIৰ ফালৰ পৰা যথেষ্টখিনি এইবাৰ মানে আপগ্ৰেড কৰিছে ধৰক ডিফাৰেণ্টলি এবল মানুহ যিবোৰ আছে তেওঁলোকৰ কাৰণে 85 প্লাছ ভোটাৰ যিবোৰ আছে তেওঁলোকৰ কাৰণে চ' আই থিংক আগৰবাৰৰ পৰা এইবাৰৰ ভোটিং পাৰ্চেণ্টেজটো বেছি হ'ব এইটো আমাৰ যিমানখিনি মই প্ৰেক্টিকেলি মই নিজে যিমানখিনি দেখিছোঁ তো আগৰ ধৰক 82% হৈছিল আই থিংক এইবাৰ 90% মান হ'ব কালি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব জনতাক বা সাধাৰণ ৰাইজক কি মই সবকে ৰিকুৱেষ্ট কৰিম যে মানে কিয়নো মানুহৰ এক্সকিউজ আৰু এক্সপেক্টেশ্যন মানুহৰ জীৱনত এটা ডাঙৰ ডিছএডভান্টেজ বুলি মই ভাবোঁ যে বহুত টাইমত দেখোঁ যে গাঁৱৰ মানুহবোৰে বেছিকৈ ভোট দিয়ে আমাৰ চিটিৰ মানুহে ভোট তেনেকৈ নিদিয়েই চিটিৰ মানুহে মানে সেইটোৰ কাৰণে ভোট নিদিয়ে যে তেওঁলোকৰ মানে দৰকাৰ নপৰে তেওঁলোকে ভাবে যে আমাৰ কি দৰকাৰ পৰিছে যে আমি ভোট দিম সেইটো হলিডে হিচাপে পাৰ কৰে আৰু গাঁৱৰ মানুহবোৰে কি কৰে এক্সপেক্টেশ্যন হিচাপে লয় যে আমাৰ নিৰ্বাচন যোৱাৰ পিছত আমি যাক ছিলেক্ট কৰিম তেওঁ যাতে আমাৰ কথা শুনে চ' সেইটো এটা ভাল ৰিজন হয় চ' মই স্পেচিয়েলি মই চিটিৰ মানুহক এইটো ক'ব বিচাৰিম যে থাৰ্ড ফেজত আছে আমাৰ গুৱাহাটীত অহাকালি আছে তেনেকুৱা ধুবুৰী গোৱালপাৰা কোকৰাঝাৰ সেইবোৰত আছে চবকে ৰিকুৱেষ্ট কৰিম যাতে চবে আহি নিজৰ যিটো ডেম'ক্ৰেটিক ৰাইট আছে সেইটো সাব্যস্ত কৰক আৰু যাতে এক্সকিউজ নিদিয়ক যে এই ৰ'দত লাগি মানে ইমান টাইম লাইনত লাগি ভোট দি মোৰ কি লাভ আছে কাৰণ কি একো একোটা ভোট দি একো একোজন প্ৰতিনিধি সৃষ্টি হয় চ' এনেকুৱা যাতে নহয় যে এজন ভাল প্ৰাৰ্থী যাতে নাইকিয়া হৈ যায় চ' 100% ভোট কৰক নিজৰ মতাধিকাৰ সাব্যস্ত কৰক হয় বা সেইটো আছে নোটাত যদি আপোনাৰ ধৰক পচন্দ হোৱা নাই কোনো প্ৰাৰ্থী আপোনাৰ ভালেই লগা নাই তেতিয়াতো তাত ECI নোটা আৰু অপশ্যন দি ৰাখিছে এটলিষ্ট সেই বুটামটো আপুনি ক্লিক কৰিলে কি হ'ব নাই এটলিষ্ট ECIয়ে গম পাব যে নোটাত পাৰ্চেণ্টেজ আহিছে ডেট মিনছ কি আমাৰ কিবা এটা মানে আমাৰ কেণ্ডিডেটৰ মাজত কিবা এটা প্ৰব্লেম হৈ আছে চ' সেইটোওতো কৰিব পাৰে ন চ' মই ৰিকুৱেষ্ট কৰিম যে আমাৰ যিটো এইটো মানে পৰ্ব হয় যে ভোটৰ যিটো পৰ্ব হয় এইটোত চবেই আহি আগভাগ লওক আৰু 100% ভোটিং কৰক